স্বাগতম জানাইছোঁ সকলোকে মই মিনাক্ষী মোৰ অন্য এটা ভিডিঅ'লৈ আজি লৈ আহিছোঁ চেমি কেঁচা পাটৰ চাদৰ আৰু চেমি পাটৰ মেখেলা খুবেই ধুনীয়া কালাৰফুল চাদৰ মেখেলা যেহেতু কাপোৰৰ ভিডিঅ' মই দি আছোঁ আৰু আজি যেহেতু নতুনকৈ আহিছে সেই ভাবিলোঁ আপোনালোকলৈ আগবঢ়াই দিওঁ কালাৰবোৰ আপোনালোকে চাওক আৰু যদি লগা হয় তেনেহ'লে যিটো নাম্বাৰ দিয়া আছিলে সেই নাম্বাৰৰ লগত আপোনালোকে যোগাযোগ কৰিব কালাৰবোৰ খুবেই ধুনীয়া হয় আৰু দামটো একেবাৰে কম দামতে ল'ব পাৰিব যিহেতু কাপোৰৰ লগত মই জড়িত হৈ আছোঁ বা বিভিন্ন ভিডিঅ' দি আছোঁ আৰু সেই ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়াই দিওঁ যিহেতু দিয়ে আছোঁ আৰু কালাৰবোৰ চাই লওক আৰু নিজৰ মনৰ পচন্দৰ কাপোৰবোৰ মোৰ পৰা ল'ব পাৰিব স্ক্ৰীনত যিটো নাম্বাৰ দিয়া আছিলে সেই নাম্বাৰৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰিব কেনেকুৱা ধৰণৰ কাপোৰ আহিছে চাই লওঁ আৰু আশা কৰিলোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব নাপাহৰিব আৰু শেষৰ বাৰলৈ কৈছোঁ যিটো নাম্বাৰ দিয়া আছিলে সেই নাম্বাৰৰ লগতে আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু আপোনালোকৰ মনৰ পচন্দৰ কাপোৰবোৰ আপোনালোকে ল'ব পাৰিব দামটো এনেকৈ কোৱাটো অলপ অসুবিধা হয় সেইকাৰণে আপোনালোকে যোগাযোগ কৰিলে নিশ্চয় গম পাব তেনেহ'লে আজিলৈ বাই বাই আকৌ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিম বাই।